APDCLৰ মিটাৰক লৈ বিতৰ্ক অব্যাহত থকাৰ মাজতে এইবাৰ আন এক বিতৰ্কই জোকাৰিছে ৰাজ্যবাসীক। পূৰ্বে সংস্থাপন কৰা নতুন স্মাৰ্ট বৈদ্যুতিক মিটাৰৰ বিসংগতি, অত্যধিক বিল অহা বিষয়বোৰৰ মাজতে পুনৰ 1,00,000 নতুন মিটাৰ সংস্থাপন কৰিব APDCLে। বিতৰ্কিত আদানী এনাৰ্জীৰ সৈতে এই সম্পৰ্কত এক চুক্তিও স্বাক্ষৰ হৈছিল APDCLৰ, কিন্তু শেহতীয়াকৈ এই চুক্তিখনে আউল লগাইছে APDCLৰ পৰিকল্পনাত, কিয়নো ইতিপূৰ্বে APDCLে গ্ৰাহকৰ ঘৰত সংস্থাপন কৰা স্মাৰ্ট মিটাৰসমূহৰ বিল বৃদ্ধি, কাৰিকৰী ত্ৰুটিয়ে গ্ৰাহকসকলৰ মাজত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল। হিচাপতকৈ বহু বেছি ৰিচাৰ্জ কৰিবলগীয়া হৈছিল গ্ৰাহকে। বহুতো গ্ৰাহকলৈ অস্বাভাৱিক বিল আহিছিল স্মাৰ্ট মিটাৰ সংস্থাপনৰ পাছতে। ইফালে শ শ ঠিকাভিত্তিক কৰ্মচাৰীৰে চলি থকা APDCLৰ কাম কাজত অচলাৱস্থা আহি পৰিছে শেহতীয়াকৈ, যাৰ বাবে জনসাধাৰণক পৰ্যাপ্ত সেৱা আগবঢ়োৱাৰ ক্ষেত্ৰত সমস্যাত পৰিছে APDCLৰ দৰে এটা গুৰুত্বপূৰ্ণ বিভাগ। আনহাতে নতুনকৈ সংস্থাপন কৰিবলগীয়া স্মাৰ্ট মিটাৰসমূহৰ বাবদ গ্ৰাহকে কিমান ধন ভৰিব লাগিব সেয়াও এতিয়ালৈকে স্পষ্ট কৰা নাই APDCLে। স্মাৰ্ট মিটাৰৰ অত্যধিক বিল, কাৰিকৰী বিসংগতিৰ পাছতো কি কাৰণত আদানী গ্ৰুপৰ সৈতে নতুনকৈ চুক্তি কৰি অসমত স্মাৰ্ট মিটাৰ সংযোগৰ চিন্তা কৰিছে APDCLে, তাক লৈ ৰাজ্যজুৰি সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ। স্মাৰ্ট মিটাৰৰ বিল বাঢ়িব নোৱাৰে, কাৰোবাৰ যদি আপত্তি আছে তেন্তে যোৱা বছৰৰ আৰু এই বছৰৰ ছেপ্টেম্বৰ মাহৰ বিলখন চালেই গম পাব। যদি কোনোবাই এই মাহৰ আগৰ বছৰৰ মাহৰ বিলখন তুলনা কৰে তেতিয়াহ'লে দেখিব যে স্মাৰ্ট মিটাৰত বিল বাঢ়িবই নোৱাৰে, বৰঞ্চ স্মাৰ্ট মিটাৰ লগালে মানুহে ইলেক্ট্ৰিচিটি মিতব্যয়িতাৰে ব্যয় কৰে আৰু তাৰ ফলত ইলেক্ট্ৰিচিটিৰ খৰচ কমিহে যায়। সেইকাৰণে কাৰোবাৰ যদি আপত্তি আছে 2024 চনৰ ছেপ্টেম্বৰ আৰু 2023 চনৰ ছেপ্টেম্বৰ মাহৰ বিলখন তুলনা কৰি চালে গম পাব যে স্মাৰ্ট মিটাৰত বিল বঢ়া নাই। তামোলপুৰৰ পৰা আমাৰ সাংবাদিক নয়নজ্যোতি দাসৰ সৈতে সংযুক্ত হৈছো। নয়ন, ৰাইজৰ মাজত কি প্ৰতিক্ৰিয়া এই মুহূৰ্তত? হয়, স্মাৰ্ট মিটাৰে আচলতে জ্বলা কলা খুৱাইছে ৰাজ্যবাসীক আৰু সমান্তৰালভাৱে তামোলপুৰ জিলাৰ বিভিন্ন প্ৰান্তত আচলতে স্মাৰ্ট মিটাৰে যি জ্বলা কলা খুৱাইছে। পূৰ্বে যি আগৰ মিটাৰ আছিল সেই মিটাৰসমূহত বৈদ্যুতিক বিল সময়মতে আৰু এটা নিৰ্ধাৰিত মাচুল আহিছিল, কিন্তু এতিয়া স্মাৰ্ট মিটাৰ লগোৱাৰ পিছত বিলৰ কোনো ঠিকনা নোহোৱা হৈছে। আগতে যদি কাৰোবাৰ 200-300 টকা আহিছিল সেই মানুহৰ 800-1,000 টকা আৰু কাৰোবাৰ 2,000-3,000 টকা আহিছে। তামোলপুৰ জিলাতো, অসমৰ বিভিন্ন প্ৰান্তৰ লগতে তামোলপুৰ জিলাতো প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। মই বৰ্তমান উপস্থিত আছোঁ জিলা সদৰৰ ভোগৰাজ চকৰ এখন কিতাপৰ দোকানত আৰু তাৰ পৰা মই জানিম, মই পোনে পোনে প্ৰথমতে মই কথা পাতিম। আমাৰ ওচৰত আছে সদৌ অসম ছাত্ৰ সন্থাৰ কাৰ্যনিৰ্বাহক দুলুজিৎ দাস আছে, তেওঁৰ লগত মই কথা পাতিম। স্মাৰ্ট মিটাৰে কেনেদৰে জনকলক পাইছে আজি কি ক'ব? এতিয়া স্মাৰ্ট মিটাৰটো অসম চৰকাৰৰ শক্তি বিভাগৰ এটা স্মাৰ্ট প্ৰচেছ, যাৰ জৰিয়তে অসমৰ জনসাধাৰণৰ ধন অবাধে লৈ যোৱা হৈছে। তেওঁলোকে ইস্তাহাৰত ঘোষণা কৰিছিল কি 24 ঘণ্টাই বিজুলী দিম। এতিয়া গ্ৰামাঞ্চলত 24 ঘণ্টাই বিজুলী দিম বুলি কৈ 24 ঘণ্টাৰ আধাতকৈ বেছি সময় বিজুলী নাথাকে। তাৰোপৰি এই স্মাৰ্ট মিটাৰৰ যি আতিশয্য আৰু অভাৱনীয় বিদ্যুৎ মাচুল, এইটোৱে ৰাইজক জ্বলা কলা খুৱাইছে। তেওঁলোকৰ প্ৰতিশ্ৰুতি আছিল কি ৰাইজক কম দামত বিদ্যুৎ দিব, ৰাইজক নিয়মীয়াকৈ বিদ্যুৎ দিব, কিন্তু তাৰ পৰিৱৰ্তে এতিয়া দেখা গৈছে মানুহে যিটো পৰিয়াল গ্ৰামাঞ্চলত আগতে 200-300 টকা বিদ্যুৎ মাচুল দিছিল সেই পৰিয়ালটোৱে এতিয়া 700-800 টকালৈ বিদ্যুৎ মাচুল দিব লগা হৈছে, যাৰ কাৰণে এই ৰাইজৰ, গ্ৰামাঞ্চলৰ ৰাইজৰ মেৰুদণ্ড ভাঙি গৈছে। গ্ৰামাঞ্চলৰ ৰাইজে যথেষ্ট অসুবিধাত পৰিছে যে এনেকুৱা ধৰণৰ যদি কথা কাণ্ড হৈ থাকে মুখ্যমন্ত্ৰী হিমন্ত ডাঙৰীয়াৰ স্মাৰ্টনেছটো ক'ত থাকিল? মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যি স্মাৰ্টনেছেৰে কথাবোৰ কয়, আজিকালি তেওঁ ফেচবুক লাইভতো আহে, বিভিন্ন সময়ত কেবিনেট বৈঠক হয়, এই কেবিনেট বৈঠক, এই ফেচবুক লাইভত অসমৰ ৰাইজ সৰ্বশ্ৰান্ত হোৱা এটা বিষয় স্মাৰ্ট মিটাৰৰ আতিশয্য, অভাৱনীয় বিদ্যুৎ মাচুল, এই ফেচবুক লাইভত হওক বা কেবিনেট বৈঠকত হওক ইয়াৰ কিবা আলোচনা কৰিছেনে? কৰা নাই। প্ৰতিবাদ হৈছে, ছাত্ৰ সন্থাই প্ৰতিবাদ কৰিছে, পৰহি প্ৰতিবাদ কৰিছে, ছাত্ৰ সন্থাই দাবী জনাইছে ৰাজপথত, অসমৰ প্ৰতিখন জিলাত এই প্ৰতিবাদ হৈছে, বিদ্যুৎ মাচুল কমাব লাগে, স্মাৰ্ট মিটাৰৰ আতিশয্য বন্ধ হ'ব লাগে আৰু অসমৰ ৰাইজক পৰিত্ৰাণ লাগে। যি সময়ত বিভিন্ন সামগ্ৰীৰ অবাধ মূল্য বৃদ্ধি হৈছে, অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে। এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক।
ইফালে শক্তি বিভাগৰ স্মাৰ্ট মিটাৰক লৈ এতিয়া ৰাজ্যৰ সৰ্বত্ৰে প্ৰতিবাদৰ জোৱাৰ উঠিছে। টিয়কতো শক্তি বিভাগে নতুনকৈ সংস্থাপন কৰিবলগীয়া 1,00,000 স্মাৰ্ট মিটাৰৰ বিৰোধিতাৰে প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাইজৰ দল আৰু কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে। সাধাৰণ জনতাক লগত লৈ শক্তি বিভাগৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ। টিয়কত শীঘ্ৰেই স্মাৰ্ট মিটাৰ বন্ধ নকৰিলে তীব্ৰ আন্দোলন গঢ়ি তোলাৰ হুংকাৰ কৃষক মুক্তি আৰু ৰাইজৰ দলৰ। আগবঢ়াইছো আমাৰ সাংবাদিক দিগন্ত হাজৰিকাৰ প্ৰতিবেদন। এই মুহূৰ্তত যদি আমি দেখুৱাওঁ যোৰহাটৰ যি টিয়কস্থিত বৈদ্যুতিক সংমণ্ডল, বৈদ্যুতিক সংমণ্ডলৰ কাৰ্যালয়ৰ সন্মুখত কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ৰাইজৰ দলে প্ৰতিবাদ সাব্যস্ত কৰিছে যে স্মাৰ্ট মিটাৰৰ জৰিয়তে যি অত্যাধিক বিদ্যুৎ মাচুল সংগ্ৰহ কৰিছে তাক লৈ কিন্তু তেওঁলোকে প্ৰতিবাদী শ্লোগানে আচলতে সোচ্চাৰ হৈ পৰা পৰিলক্ষিত হৈছে। মই ৰাইজৰ দলৰ প্ৰতিনিধি আছে, কৃষক মুক্তি সংগ্ৰাম সমিতিৰ প্ৰতিনিধি আছে। মই প্ৰথমতে ৰাইজৰ দলৰ প্ৰতিনিধি দেবাংগ ডাঙৰীয়াৰ ওচৰলৈ আহিছোঁ, আপোনাৰ ওচৰলৈকে আহিছোঁ। কি ক'ব, আজি আপোনালোকে প্ৰতিবাদত নামিছে আৰু এই কথাটো ইতিমধ্যে সৰ্বসাধাৰণ ৰাইজৰ মাজতে ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি হৈছে গোটেই কথাখিনি। আচলতে স্মাৰ্ট মিটাৰৰ নামত স্মাৰ্ট ডকাইত কিছুমান চৰকাৰে সংস্থাপন কৰিছে, বহুবোৰ ৰাজ্যত দিয়া হোৱা নাই, ইতিমধ্যে অনুমতি দিয়া হোৱা নাই স্মাৰ্ট মিটাৰ সংস্থাপন কৰিবলৈ। কিন্তু অসমৰ ৰাজ্যত থাকিবলৈ অসমততো চাৰিওফালে লুণ্ঠন কৰি গৈছে, তেলৰ নামত সকলো ক্ষেত্ৰতে লুণ্ঠন কৰি গৈছে, তেলৰ নামত চাহৰ নামত লুণ্ঠন কৰিছে, সমগ্ৰ মূল্য বৃদ্ধি হৈছে। তাৰ ওপৰত আকৌ এই স্মাৰ্ট মিটাৰ সংযোগ কৰি ঘৰে ঘৰে তেওঁলোকে ডকাইত বহাইছে। গতিকে ইয়াৰ আমি তীব্ৰ বিৰোধিতা কৰিছোঁ, অতি শীঘ্ৰে স্মাৰ্ট মিটাৰ বন্ধ হ'ব লাগে, এয়াই আমি ৰাইজৰ দলৰ দাবী। আৰু ৰাইজৰ দলৰ কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে যদিহে অতি পলমে স্মাৰ্ট মিটাৰ বন্ধ কৰে নহয় বা ইয়াৰ সংশোধন কৰা নহয়, আমি সমগ্ৰ অঞ্চলত সমগ্ৰ অসম জুৰি এক বিদ্ৰোহ গঢ়ি তুলিম। কেনেধৰণে আপোনালোকে এই প্ৰতিবাদী কাৰ্যসূচী লৈছে বা এই প্ৰতিবাদৰ জৰিয়তে আপোনালোকে কেনেধৰণে আচলতে এই বিষয়টো উত্থাপন কৰিব বিচাৰে? বৰ্তমান জনসাধাৰণ এনেকুৱা এটা পৰ্যায়লৈ গুচি গ'ল যে তেওঁলোকে কেইদিনমানৰ পিছত আৰু পোহৰত থকাটো, লাইট এটা ফেন এখন চলাই থকাটো তেওঁলোকে তেওঁলোকৰ সৌভাগ্য বুলি ভাবিব লাগিব। গতিকে ইয়াতকৈ বেয়া অৱস্থা স্বাধীনতাৰ পিছত আৰু অসমৰ আৰু ভাৰতৰ ৰাইজে কেতিয়াও পোৱা নাছিল। ই সম্পূৰ্ণৰূপে এটা ফেচিষ্ট কাৰবাৰ আৰু আমি আজি ইয়াত উপস্থিত হৈ সকীয়াই দিছোঁ স্মাৰ্ট মিটাৰ অতি সোনকালে বন্ধ হ'ব লাগিব আৰু স্মাৰ্ট মিটাৰৰ লগতে জনসাধাৰণৰ ওপৰত মূল্য বৃদ্ধিকে আদি কৰি যিখিনি ৰাম দাঙোন দি আছে সেইখিনি অতি সোনকালে বন্ধ হ'ব লাগিব। মই আপোনাৰ পৰা পোনপটীয়াভাৱে চাই, আপোনাৰ কেইমাহমানৰ পূৰ্বে যিটো বিদ্যুতৰ বিল আহিছে এতিয়া কিমান আহে? দুদিন দিয়া পলম হলেও তেওঁলোকে আকৌ 400 কাটে বুলি কোৱা শুনিছে, লাইনৰ কাটি দিয়ে, বাহিৰৰ লাইট থাকে ভিতৰলৈ নাযায়। নিশ্চয়, এয়া আছিলে কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ৰাইজৰ দলৰ যৌথভাৱে ইয়াতে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু যে এই যে স্মাৰ্ট মিটাৰ, এই স্মাৰ্ট মিটাৰৰ জৰিয়তে সৰ্বসাধাৰণ ৰাইজৰ মাজত শোষণ চলাইছে বুলি ইতিমধ্যে অৱগত কৰিছে আৰু এই যদি কাৰ্যসূচী তেওঁলোকে আচলতে স্থগিত নাৰাখে বা স্মাৰ্ট মিটাৰৰ যি শোষণ নীতি এয়া বন্ধ নকৰে তেতিয়া পৰৱৰ্তী সময়ত কিন্তু কোনো কাৰণতে ৰাইজৰ দল অথবা কৃষক মুক্তি সংগ্ৰাম সমিতি বহি নাথাকে বুলি তেওঁলোকে দাবী উত্থাপন কৰিছে। বঙাইগাঁওতো স্মাৰ্ট মিটাৰৰ স্মাৰ্ট লুণ্ঠনৰ বিৰুদ্ধে প্ৰতিবাদ যুৱ কংগ্ৰেছৰ। মুখ্যমন্ত্ৰী আৰু শক্তিমন্ত্ৰী নন্দিতা গালোচাৰ প্ৰতিমূৰ্তি দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰে যুৱ কংগ্ৰেছৰ সদস্যসকলে। বঙাইগাঁৱৰ বিদ্যাপুৰত সাব্যস্ত প্ৰতিবাদ, APDCLৰ স্মাৰ্ট মিটাৰ সংস্থাপন বন্ধ কৰিবলৈ দাবী। শীঘ্ৰেই স্মাৰ্ট মিটাৰৰ ব্যৱস্থা বন্ধ নকৰিলে আন্দোলনৰ হুংকাৰ বঙাইগাঁও যুৱ কংগ্ৰেছৰ। ধাৰাবাহিকভাৱে বিদ্যুতৰ যি অতিশয্যা, বিদ্যুৎ বিভাগৰ যি মহিমতালেই গ্ৰাহকক চূড়ান্তভাৱে ইয়াতে অতিশয্যা চলাই থকা হৈছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই স্মাৰ্ট মিটাৰ যেতিয়াই প্ৰথম দিয়া হৈছিল তেতিয়া এটা ডাঙৰ বক্তব্য ৰাখিছিল যে স্মাৰ্ট মিটাৰসমূহ নতুন গ্ৰাহকসমূহে ইয়াতে কমপ্লেইন কৰিছে, পুৰণা গ্ৰাহকে ইয়াতে কমপ্লেইন কৰা নাই আৰু ইয়াতে কোনো ধৰণৰ বিদ্যুৎ মাচুল বেছিকৈ আহিব সেনেকুৱা কোনো কথা নাই। বঙাইগাঁৱৰ দুজন যুৱকে হেক কৰি দেখাই দিছিলে স্মাৰ্ট মিটাৰত কি বিসংগতি আছে। তাৰপিছতো মুখ্যমন্ত্ৰীয়ে খালি প্ৰৱচন দিয়ে, মুখ্যমন্ত্ৰীয়ে খালি জ্ঞান দিয়ে অসমৰ ৰাইজক, কিন্তু হাতে কামে তেওঁ একো কাম নকৰে। সেইকাৰণে আমি গাঁও অঞ্চলত আজি যুৱ কংগ্ৰেছে ইয়াতে প্ৰতিবাদী কাৰ্যসূচী কৰিছে। গাঁও অঞ্চলত আপোনাৰ 1 ঘণ্টাত 70 বাৰ কাৰেণ্ট যায়, তাৰ ওপৰঞ্চি 24 ঘণ্টাৰ 20 ঘণ্টা কাৰেণ্ট নাথাকে আৰু যি 4 ঘণ্টা কাৰেণ্ট থাকে
তারও মাজতে কারেন্টর ইমান লুকা ভাকু মানুষে সাধারণ মানুষে তো অল্প সময়ের কারণে ফেন তো ব্যবহার করব নয় ছাত্র ছাত্রী তো শিক্ষা গ্রহণ করার চূড়ান্তভাবে ইয়াতে অসুবিধার সৃষ্টি হয়েছে। তার উপর সরকারে এই ধারাবাহিকভাবে যে এই বিদ্যুৎ মাচুলটা বৃদ্ধি করে করে অনিয়মিয়া বিদ্যুতের দ্বারা অসমৰ ৰাইজক বঙাইগাঁওবাসী ৰাইজক যি অতিশয্য চলাইছে তাক আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ। স্মার্ট মিটারের বিরুদ্ধে ধেমাজি জেলা কৃষক মুক্তি সংগ্রাম সমিতির APDCL কার্যালয় ঘেরাও, শ প্রতিবাদী স্লোগানের উত্তাল শক্তি বিভাগের কার্যালয় চৌহদ, ধেমাজি জেলার বিভিন্ন অঞ্চলত বিদ্যুতের লুকা ভাকু, চব্বিশ ঘণ্টার ভিতর পাঁচ ঘণ্টায় অনিয়মিয়া বিদ্যুৎ সেবা আর স্মার্ট মিটারের জড়িয়ে বিদ্যুতের মাচুল বৃদ্ধি আদির অভিযোগত প্রতিবাদ সাব্যস্ত করে। শ পুরুষ মহিলায় রাজপথে সমদল করে আহি ঘেরাও করে ধেমাজি বিদ্যুৎ সংমণ্ডলের কার্যালয়। আমাক স্মার্ট মিটার নালাগে, কারণ আমি দুখিয়া দরিদ্র জনগণে এটুপাল এটুপাল কেঁচা ঘামর বিনিময়ত এটা এটা টকা বুটলো। আমার পূর্বর BPL মিটার যেটা আসলে আমার প্রত্যেক ঘর মানুষত সর্বাধিক বিল আসছিল 120 টাকা, 150 টাকা, 80 টাকা, 90 টাকা। যেতারপর স্মার্ট মিটার প্রবর্তন করেছে APDCLয়ে, তেতিয়ারপর আমার 1800 টাকা, 1900 টাকা, 2000 টাকা, 2200 টাকালে বিল আসছে। গতিকে এই কথা আমি কেতিয়াও মানি নলওঁ, আমাক স্মার্ট মিটার নালাগে, আমাক পূর্বর BPL মিটার সমূহ ঘুরাই দিব লাগিব, অন্যথা আমি কৃষক মুক্তি সংগ্রাম সমিতিয়ে সমগ্র অসম জুড়ে নিরবিচ্ছিন্ন গণ আন্দোলন গড়ি তুলিবলৈ বাধ্য হম। উড়তা পঞ্জাবর কাহিনী নহয়, এইবার উড়তা অসম। ড্রাগসর করাল গ্রাহত এতিয়া রাজ্য যুব প্রজন্ম। ড্রাগসর বিরুদ্ধে রাজ্য সরকারে কঠোর হওয়ার সময়তে ড্রাগসে সানি ধরেছে সমগ্র অসম। আরক্ষে বিভিন্ন সময়ত কোটি কোটি টাকা ড্রাগস জব্দ করবলৈ সক্ষম হয়েছে যদিও এতিয়াও রাজ্যের ভিন্ন প্রান্তত অব্যাহত আছে ড্রাগসর বেহা। ড্রাগসর করাল গ্রাহত পড়ে নিজের জীবন পর্যন্ত শেষ করেছে একাংশ যুবকে। কেবল যুবকেই নহয়, ড্রাগসর করাল গ্রাহত পড়েছে এতিয়া একাংশ যুবতীও। ড্রাগসর ধ্বংস হয়েছে একো ঘর, ড্রাগসর রাজ্য বৃদ্ধি পাইছে বিভিন্ন হিংসাত্মক ঘটনা, ড্রাগস ক্রয় করার চুরি ডকাইতিত লিপ্ত হয় একাংশ যুবক। উল্লেখযোগ্য যে সুবুরিয়া রাজ্য মণিপুর, নাগাল্যান্ড, মিজোরামের দৈনিক সরবরাহ হয়ে আছে নিষিদ্ধ ড্রাগস। সুবুরিয়া রাষ্ট্র মিয়ানমারের চলি আছে ড্রাগসর অবাধ বেহা। আরক্ষীর ড্রাগস বিরোধী অভিযানের পিছতে আরক্ষীর চকুত ধুলি দি চলি আছে রমরমিয়া বেহা। দৈনিক কোটি কোটি টাকা ড্রাগস জব্দ করা হয়েছে। ড্রাগস সরবরাহকারীর বিরুদ্ধে বিভিন্ন সময় বিভিন্ন স্থানত অভিযান চলি আছে, কিন্তু তার মাজতো আরক্ষীর চকুত ধুলি দি অবাধ প্রচলন, অবাধ বেহা চলি আছে ড্রাগসর। আর যে ড্রাগসে এটা ধ্বংসর গড়াহলে ঠেলি দিছে আজির যুব প্রজন্মক। আর আটাইতক উদ্বেগজনক বিষয় যে এতিয়া একাংশ কিশোরী যুবতীও ড্রাগসর প্রতি আসক্ত হয়েছে। কিশোর যুবক তো বাদেই এতিয়া কিশোরী আর যুবতীও ড্রাগসর প্রতি আসক্ত হয়েছে। আনকি এনেকুৱা খবরও আহিছে যে মাকর সোণর গহনা বিক্রি করে হলেও, চুরি করে হলে পয়সা নি ড্রাগস সেবন করেছে আজির যুব প্রজন্ময়। ইয়ারে সুতরাং সময় হল দুপুরের সংবাদের বিদায় লওয়ার। নমস্কার। পাইথন স্টিল নহয়, ওচর সুবুরিয়া সকলে লগাইছে স্ট্রং মানে মাইথন স্টিল। ওয়েদার রিপোর্ট প্রেজেন্টেড বাই সানরাইজ। রিপোর্ট